মোৰ নাম আনন্দ বাগৰ, এইটো খাৰচাং পৰা। খাৰচাং ক'ৰ পৰা? এইটো খাৰচাং, এইটো তেলডোকো এইফালে ভিতৰত আছে ন বুলি কয়, তাৰপৰা আনিছিলোঁ। ইয়াত কিমান 30 পিচমান হ'ব নেকি? 30 পিচ হ'লে কিমান চিটি হ'ব? এনেকৈ 30-50 মান হ'ব। 30-50 এইটো ভাস্কৰ দা। ভাস্কৰ ক'ৰ হয়? জাগুনত। জাগুনত কি কৰে তেওঁ? হা, কি কৰে তেওঁ? এইটো ইলেক্ট্ৰিক কিবা হেৰি হয়, ইলেক্ট্ৰিচিয়ান হয়। আৰু আপুনি তেনেকৈ তেওঁৰ ভাড়াত আহিছিলে নেকি? মই ভাড়াত আহিছিলোঁ। তেনেকৈ সদায় আহে নেকি আপুনি? মই নাহোঁ, আজি মই ফাৰ্ষ্ট টাইম আহিছোঁ। ফাৰ্ষ্ট টাইম আহিছোঁ। আছে এইটো কি কয়, লগৰীয়া আছিলে, এইটো লৈ গুচি গ'ল। টি ভি চালান যদি থাকে তেনেহ'লে কেলে পলাই কেলে পলাইছে জানো? সিহঁতি এনেকুৱা বুলি কৈছে, এইফালে পৰা আহিব বুলি কৈছে, আৰু মইতো ফাৰ্ষ্ট টাইম অহা, এইকাৰণে মই ফাৰ্ষ্ট টাইম অহাটো মই নেজানো। আপুনি ভাড়াত আহিছিলে নেকি? মই ভাড়াত আহিছিলোঁ। গাড়ীটো ক'ৰ হয়? জাগুনত হয়। কাৰ হয় গাড়ীটো? এইটো ডেভিটৰ। অনিল আহিছিলে নে ক'ত? অনিল শৰ্মা সাংবাদিক।